নমস্কাৰ ফ্ৰেণ্ড, আজি এটা বিশেষ ভিডিঅ' লৈ মই এই ভিডিঅ'টো বনাইছোঁ। অসম চাগে বিতৰ্কৰ মাজৰ পৰা কোনোদিন পাৰ নহয়, চাগে আঁতৰি নাযায়। অসম অসমৰ সদায় বিতৰ্কৰে হৈ থাকিব। দেখিছে আপোনালোকে, অসমত অলপ দিনৰ আগত অসমৰ চাব ইনস্পেক্টৰ এক্সাম হৈ গ'ল। দুজনে পেপাৰ লিক কৰিলে বুলি ওলালে, তাৰ ইনভেষ্টিগেশ্যন প্ৰপাৰলি হ'ল নহ'ল তাৰো কোনো সঠিক নাই। তাৰ কোনো ইনভেষ্টিগেশ্যন ৰিপৰ্ট দিলে, এতিয়া তাৰ ৰিজাল্ট আহিলে। ৰিজাল্টটো খেলি মেলি বুলি বহুত ল'ৰা ষ্টুডেণ্টে বা বহুত কেণ্ডিডেটে ডিমাণ্ড কৰিছে। আৰু যিদিনা ৰিজাল্ট দিছিলে সেইদিনা কাট অফ নামাৰিলে, তাৰপিছত কাট অফ মাৰিছে। আৰু তাৰপিছতো বিভিন্ন বেমেজালি সৃষ্টি হৈছে বুলি সকলো কেণ্ডিডেটছে ডিমাণ্ড কৰিছে। এক্সামটো ৰি হ'ব লাগে, হাইকোৰ্ট কৰিব বিচাৰিছে, আৰ টি আই কৰিছে। মানে অসমখন এখন কি ক'ম, পুৰা বিতৰ্কৰ মাজতে সোমাই থাকে সদায়। অলপতে এতিয়া লাভলীনা বুঢ়াগোহাঁইৰ ওপৰতো অসমীয়া নিউজ চেনেল তথা সমাজৰ মাজত এনেধৰণে প্ৰচাৰ হৈছে যে তাই জীৱনত এনে এটা ডাঙৰ ভুল কাম কৰিলে। মানুহৰ প্ৰতিজন মানুহৰ ব্যক্তিগতৰ এটা এটা জীৱন থাকে। সেই ব্যক্তিগত জীৱনক লৈ কোনো কাৰো হেতালি খেলিব নালাগে বা ধেমালি কৰিব নালাগে। কোনেও নাজানে কালিলৈ কি হ'ব বা আগলৈ কি হ'ব। চ' কোনেও কাৰো কথা বেয়াকৈ ক'ব নালাগে। লাভলীনা বুঢ়াগোহাঁই অসমৰ সম্পদ হয়, সকলোৱে জানে। অলিম্পিক, যি টকিঅ' অলিম্পিকত ব্ৰঞ্জ মেডেল লৈ আহিছে অসমলৈ, প্ৰথমগৰাকী অসমীয়া মহিলা বা প্ৰথমগৰাকী অসমীয়া সন্তান বুলি ক'ব লাগিব, যি অসমলৈ ব্ৰঞ্জ মেডেল কঢ়িয়াই আনিছে টকিঅ' অলিম্পিকৰ পৰা। আকৌ 2024 চনত হ'বলৈ গৈ আছে অলিম্পিকত, সেই অলিম্পিকত গ'ল্ড মেডেল আনিম বুলি তাই নিজেই কমেণ্ট কৰিছে। তেনে ক্ষেত্ৰত এনেধৰণৰ কিছুমান নিউজ ভাইৰেল হৈ থাকিলে তাই মানসিকভাৱে কিদৰে ভাগি পৰিব তথা তাই যি আহিবলগীয়া অলিম্পিক কিদৰে ফ'কাছ কৰিব, সকলোৱে জনাটো অতিকৈ দৰকাৰ। এনেধৰণৰ নিউজ ভাইৰেল কৰাটো বৰ ভাল নহয়, বা এনেধৰণৰ নিউজৰ লগত যিকোনো মানুহে বা মেডিয়া পিছে পিছে দৌৰি থকাটো ভাল নহয়। মোৰ নিজৰ ফালৰ পৰা কৈছোঁ এইটো কথা। লগতে লাভলীনা বুঢ়াগোহাঁই যি নিউজ ভাইৰেল হৈ আছে, তেনেধৰণৰ নিউজ যেন কোনো ভাইৰেল নকৰে, কিয়নো তাই আজি দুদিনৰ আগত যিটো ভিডিঅ' নিজে ৰেকৰ্ড কৰি সমাজৰ আগত দাঙি ধৰিছে, সঁচাকৈ অতিকৈ দুখ লগা বিষয়। তাই কান্দিছে, এজনী সৰু ছোৱালী হয়, অলিম্পিক মেডেল বিজয়ী হৈছে, কিন্তু বয়সত বহুত সৰু ছোৱালী হয়, মানসিকভাৱে ভাগি পৰিব। চ' সকলোৱে তেনেধৰণৰ নিউজ প্ৰচাৰ কৰাৰ পৰা বিৰত থাকক। মই লাভলীনা বুঢ়াগোহাঁয়ে নিজৰ ভিডিঅ'টোত কি কৈছিল অলপ আপোনালোকৰ আগত দেখাব বিচাৰিছোঁ। থেংক ইউ। এটা ৰিলেশ্যনশ্বিপত আছিলোঁ, আৰু এতিয়া এতিয়াৰ কথা নহয়, 2018 চনৰ কথা। তাৰ লগত মই আমি দুয়োটাই প্ৰায় ফোনতে লগ পাইছিলোঁ আৰু ফোনতে কথা বতৰা হৈছিলে। 15 বা 15-20 দিনমান আমি কথা পাতিছিলোঁ, আৰু তেতিয়া কমনৱেলথ গেমছৰ সময়ত। আৰু তেতিয়া যিহেতু মই বাহিৰত থাকোঁ আৰু একেবাৰে ঘৰলৈ অহা নহয়, তাৰ বাবে আৰু বহুতো মানুহৰ লগত লগ পাওঁ, তাৰ বাবে ক'ৰবাত নহয় ক'ৰবাত সি ইনচিকিউৰিটি ফিল কৰিছিলে। আৰু ময়ো ভাবিছিলোঁ যে যাতে একো প্ৰব্লেম নহওক আগলৈ, এইবুলি ভাবিয়ে আমি দুয়োটাই ডিচিশ্যন লৈছিলোঁ যে আমি এখন এগ্ৰিমেণ্ট কৰি থওঁ, যিহেতু কোৰ্ট মেৰেজ বুলিয়ে ক'ব পাৰি। কিন্তু কোৰ্ট মেৰেজ নিচিনাকৈ একো হোৱা নাছিলে, আমি কোনো মিনিষ্ট্ৰেটৰ ওচৰত যোৱা নাছিলোঁ, মাত্ৰ এখন কাগজত ছাইন কৰিছিলোঁ। মাত্ৰ এইটো কাৰণেই কৰা হৈছিলে যাতে দুয়োটাই যেতিয়া একেলগে নাথাকোঁ, দুয়োটাই বাহিৰতে থাকোঁ, এটা ছিকিউৰিটিৰ কাৰণে এইটো কৰা হৈছিলে। কিন্তু আমি দুটা এইটো ডিচিশ্যন লৈছিলোঁ যে যেতিয়ালৈকে আমাৰ দুয়োটাই ফেমিলিয়ে ভালদৰে আমাক বিয়া নিদিয়ে, তেতিয়ালৈকে আমি হাজবেণ্ড ৱাইফৰ নিচিনাকৈ নাথাকোঁ। আৰু এনেদৰেই মই একেবাৰে বাহিৰতে থকা হৈছিল। মই গেমৰ কাৰণে প্ৰায় দিল্লীত থকা হৈছিলে, প্ৰায় 3 বছৰ 4 বছৰ সময়
বহুত কম সময়হে মই ঘৰলৈ গৈছিলোঁ। দুদিন বা তিনিদিনৰ ছুটি পাইছিলোঁ য'ত মই ঘৰত গৈছিলোঁ, আৰু সি যদি তাক লগ কৰিব লগা আছিলে তেনেহ'লে মোৰ ঘৰতে আহি সি মোক লগ কৰি গৈছিলে। কিন্তু আমাৰ দুটাৰ মাজত হাজবেণ্ড ৱাইফৰ নিচিনা একো ৰিলেশ্যন নাছিলে। আমি দুটা সাধাৰণ ভালপোৱা ল'ৰা ছোৱালীৰ নিচিনাকৈ আছিলোঁ, ফোনতে বেছি কথা পতা হৈছিলে, আৰু ফেমিলিক এইটো কাৰণে জনোৱা হোৱা নাছিলে যিহেতু মোৰ গেমৰ কাৰণে, আৰু ক'ৰবাত নহয় ক'ৰবাত তাৰ বায়েকৰো বিয়া হোৱা নাছিলে, তাৰ বাবে যাতে ফেমিলিৰ মানুহে ভয় নাখায় তাৰ বাবে এইটো কথা কোৱা নাছিলে। কিন্তু মোৰ ফেমিলিত, মোৰ ঘৰত তাৰ কথা সকলোৱে জানিছিলে আৰু তাক বহুতেই বেছি ভাল পাইছিলে। কিন্তু লাহে লাহে এই তিনি বছৰত আমাৰ দুটাৰ মাজত, যিহেতু আমি বহুত কম সময়ৰ ভিতৰতে সেইটো ডিচিশ্যন ল'লোঁ, কিন্তু এই মাজ সময়খিনিত আমি দুয়োটাই চাগে নিজৰ যোনটো প্ৰফেশ্যন হয় তাত লাগি থাকোঁতে আমি দুয়োটাই ইটোৱে সিটোক টাইম দিব পৰা নাছিলোঁ, আৰু আমাৰ দুয়োটাৰে কথা মিল হোৱা নাছিলে, আৰু দুয়োটাৰ ভবা চিন্তা কৰাৰ বেলেগ বেলেগ আছিলে, আমি দুয়োটাই মিলা নাছিলোঁ। আৰু তাৰ বাবে যিহেতু ময়ো বহুত বেছি ষ্ট্ৰেছত আছিলোঁ অলিম্পিকৰ আগতেই, অলিম্পিকৰ আগত কিখিনি হৈ গৈছে মোৰ লগত, যিহেতু মোৰ মাৰ কিডনী অপাৰেশ্যনৰ সময়ত মোৰ ইঞ্জুৰি হয় ক'ভিডৰ টাইমত, মই বহুত বেছি ষ্ট্ৰেছত আছিলোঁ, অলিম্পিক হ'ব নহ'ব সেইটো কথাও ভবা হৈছিলে। তেতিয়া বহুত বেছি আমাৰ দুটাৰ মাজত আৰু বেছি কাজিয়া হ'বৰ কাৰণে আৰম্ভ হৈছিলে। তাৰ বাবে আমি দুয়োটাই এইটো ডিচিশ্যন লৈছিলোঁ যে অলিম্পিকৰলৈকে, যিহেতু অলিম্পিকৰ তিনিমাহৰ আগৰ পৰা আমি একেবাৰে কথা বতৰা পতা বন্ধ কৰিছিলোঁ। কেতিয়াবা হাই হেল্ল' কৰা হৈছিলে কিন্তু তাতকৈ বেছি একো হোৱা নাছিলে। সিও মোক, মই মাত্ৰ কৈছিলোঁ যে মোক অলপ স্পেচ লাগে যিহেতু মই ফুল ফ'কাচ অলিম্পিকতে কৰিব বিচাৰোঁ, বহুত বেছি ষ্ট্ৰেছ হয় মই এইবোৰ বস্তুত, আৰু মই নিজৰ মাথা লগাব নিবিচাৰোঁ। আৰু সিও সেইটো বস্তুত মান্তি হৈছিলে, সিও যিহেতু মোক অলিম্পিকৰ আগলৈকে একেবাৰে সেই কণ্টেক্ট কৰা নাছিলে, আমি দুয়োটাৰে তেনেদৰেই অলিম্পিকৰ প্ৰায় তিনি চাৰি মাহৰ আগতেই প্ৰায় লাহে লাহে সেই ৰিলেশ্যনশ্বিপটো শেষ হৈ গৈছিলে। আৰু এতিয়া প্ৰায় ডেৰ বছৰে হ'ল তাৰ মোৰ মাজত একো ৰিলেশ্যন নাই। আৰু কিন্তু সেই যে চাৰ্টিফিকেটখন আছিলে, সিও নিজৰ লাইফত আগবাঢ়ি গুচি গ'ল আৰু ময়ো নিজৰ লাইফত আগবাঢ়ি গুচি আহিলোঁ। কিন্তু সেই যে চাৰ্টিফিকেটখন আছিলে, সেই চাৰ্টিফিকেটখন আমি দুটাই ভাবিছিলোঁ যে আমি যিহেতু তাৰ ফেমিলিটো গম পাব নালাগে আৰু মোৰ ফেমিলিটো গম পাব নালাগে, তাৰ বাবে আমি দুয়োটাই মিউচুৱেলি এইখন চাৰ্টিফিকেটখন আমি ঠিক কৰিব বিচাৰিছিলোঁ। কিন্তু মিডিয়া সংগঠনৰ কিছুমান মানুহৰ কাৰণে বা কোৰ্টৰ কিছুমান মানুহৰ কাৰণে এই বস্তুটো বহুতে বেছি বেয়াকৈ পাব্লিছ কৰি দিলে, যাৰ ফলত মোৰ ফেমিলি আৰু তাৰ ফেমিলিৰ মাজত বহুত বেছি প্ৰব্লেম হৈছে। যিহেতু মোৰ জীৱনটো বা তাৰ জীৱনটো আমাৰ নহয়, আমাৰ ফেমিলিৰ লগত জড়িত হৈ আছে, আৰু মই সকলোকে যাতে অনুৰোধ কৰিছোঁ এই কথাখিনি যাতে আৰু বেছি আগবঢ়াই নিব নালাগে, যে মোৰ যিহেতু মোৰ কমনৱেলথ গেমছো আহি আছে, মই যাতে ভালদৰে ফ'কাছ কৰিব পাৰোঁ নিজৰ গেমত, এই কথাখিনি যাতে আৰু বেছি আগ নবঢ়ায়। যিহেতু আমাৰ, মই নিজে মানিছোঁ মোৰ ভুল আছিলে, কিন্তু মই কোনো ক্ৰাইম কৰা নাই। যিহেতু আমি দুটাই যদি মিল নাছিলোঁ, দুয়োটাই যদি মানিয়েই এইটো ডিচিশ্যন লৈছিলোঁ, বা আমি কেতিয়াও হাজবেণ্ড ৱাইফৰ নিচিনাকৈ থকা নাই, তেনেহ'লে মই নাভাবোঁ এইটো বস্তু ভুল হৈছে বুলি। তাৰ বাবে যাতে মোৰ ফেমিলিক বা তাৰ ফেমিলিক কোনো ডিষ্টাৰ্ব নকৰে, এই যে টপিকটো যাতে ইয়াতে শেষ কৰে, আৰু মিডিয়া সংগঠনকো মই এইটোৱে অনুৰোধ কৰিছোঁ যাতে যদি কিবা প্ৰব্লেম আছিলে তেনেহ'লে মোৰ ওচৰত আহিব লাগিছিলে বা তাৰ ওচৰত যাব লাগিছিলে, কথাটো ক্লিয়াৰ কৰিব লাগিছিলে। তাৰপাছত যদি আপোনালোকক লাগিছিলে যদি মিডিয়াত দিয়াটো শুদ্ধ হয় বুলি, তেনেহ'লে দিব লাগিছিলে। সেইটো হৈ গ'ল যিহেতু, আৰু তাৰ বিষয়ে একো ভাবি বা কৈ লাভ নাই, কিন্তু আগলৈ যাতে এইটোৱে অনুৰোধ থাকিব যাতে কাৰোবাৰ পাৰ্চনেল লাইফক লৈ, তাৰ বা কেৰিয়াৰটো বা তাৰ ফেমিলিৰ মান সন্মানৰ লগত যাতে এনেকৈ নেখেলে।